প্ৰিপেৰেশ্যনলৈ আপোনালোকক স্বাগতম সো লাষ্ট লেকচাৰটোৰ পৰা আমি কি কৰিছো আমি এক্সেল আৰম্ভ কৰি দিছো আৰু লাষ্ট লেকচাৰটোত আমি কেইটামান প্ৰেক্টিকেলো কৰিছো এক্সেলত সো আপোনালোকে যেহেতু কৈছে যে কোৱেশ্চন পেপাৰছ খিনি ডিসকাস কৰিবলৈ কোৱেশ্চন পেপাৰছ খিনি সলভ কৰি দেখাবলৈ সো অফ কোৰ্স আই উইল ডু দ্যাট মই যেতিয়া এইবিলাক কমপ্লিট হৈ যাব গোটেইখিনি মানে আপোনাৰ এক্সেল আৰু তাৰ পিছত পাৱাৰ পইণ্ট সেইখিনি কমপ্লিট হোৱাৰ পাছত আগতে অহা পূৰ্বৰ কোৱেশ্চন পেপাৰছ খিনি প্ৰেক্টিকেল এক্সামিনেশ্যনৰ স্কিল টেষ্টৰ সেইখিনি মই আপোনালোকক সলভ কৰি পেলাই দেখুৱাই দিম ইতিমধ্যে মই অলপ কালেকশ্যন কৰিছো সেই কালেকশ্যন খিনি আই হোপ দ্যাট আপোনালোকৰ কাৰণে যথেষ্ট হ'ব আমি সেইখিনি কৰিলো আমাৰ কাৰণে মানে কাৰণ মই দেখিছো যে প্ৰায় একে ধৰণৰ কোৱেশ্চনছ খিনি আমি তাত দেখা পাইছো যদিও এটা চেঞ্জ হ'ব পাৰে সেইটো কাৰণটো মই যিমানখিনি আপোনালোকে ৱৰ্ডত দেখিলে যে ইচ এণ্ড এভৰি পইণ্ট মই তাৰ ডিসকাস কৰি গৈছো অলপ আমি স্লোকে গলেও কিন্তু গোটেইখিনি শিকি যোৱাটো বেছি ভাল নহলেতো মই ডাইৰেক্ট কোৱেশ্চন আনসাৰ খিনি আপোনালোকক কৰি পেলাই দেখুৱাই দিব পাৰো সো মই ভাবিছো যদি এনেকে যোৱা হয় তেতিয়া আপোনালোক বেছি লাভান্বিত হ'ব ঠিক আছে আৰু এটা কথা যদি আপোনালোকে বিচাৰে যে মৌখিক পৰীক্ষাৰ বাবেও মানে অৰেল এক্সামিনেশ্যনৰ কাৰণেও যদি এনেকুৱা কম্পিউটাৰ ভিত্তিক কোৱেশ্চন আনসাৰ্স খিনি মই ডিসকাস কৰাটো নহলে আপোনালোকে মোক কমেন্ট কৰি জনাব যে মই সেইখিনি ইনক্লুড কৰো নে নকৰো মানে অৰেল এক্সামিনেশ্যনছ অফ কম্পিউটাৰ্ছ ওপৰত মই লেকচাৰ্ছ আপোনালোকৰ কাৰণে প্ৰিপেয়াৰ কৰাও নে নকৰাও আপোনালোকৰ কমেন্ট খিনিৰ পৰা মই গম পাম লাগিব নে নালাগিব তো সেই অনুসৰি মই অৰেল এক্সামছ খিনি বাবে প্ৰস্তুতি ভিত্তিক লেকচাৰ্ছ আপোনালোকৰ কাৰণে প্ৰেজেন্ট কৰিম বা আপোনালোকৰ ওপৰত সেইটো মই এৰি দিছো ঠিক আছে সো আজি ক্লাছলৈ আহক তো প্ৰথম কথা লাষ্ট ক্লাছত আপোনালোকে গম পালেই ৰ'জ কলম সেলস এইবিলাকৰ বিষয়ে আৰু এখন টেবুল বনালো তথাপি আকৌ এবাৰ মই ৰিভাইজ কৰি দিছো ৰ'জ গম পালে এইডালক আমি ৰ বুলি কওঁ আৰু এইডালক এয়া আপোনালোকে মোৰ মাউছৰ পইণ্টাৰটোত চাব এইটোক আমি কি বুলি কওঁ কলম বুলি কওঁ আৰু ৰ'জ কলমছৰ ইন্টাৰসেকশনটোক আমি কি বুলি কওঁ সেল বুলি কওঁ ৰাইট নাও ৰ ইনসাৰ্ট কৰিবৰ কাৰণে আমি কি কৰো To add a row, select the entire row below where you want to add the new row. Sabo. সেই rowটো সিলেক্ট কৰাৰ পাছত তাৰ তলত যেটো row ইনসাৰ্ট কৰিব বিচাৰিছে ঠিক আছে তেনে ৰাইট ক্লিক কৰিব ইনসাৰ্ট কৰিব আৰু তেতিয়া আপোনাৰ rowটো আহি যাব এবাৰ কৰি চাওঁচোন আহক ওপেন কৰিলে কিবা লিখক ইয়াত যেনেকৈ লাষ্ট ক্লাছত আমি কি দেখুৱাইছিলো সিৰিয়েল নম্বৰ say name say roll number মই এখন নতুন টেবুল লৈছো ওকে marks then এখিনি আমি দেখুৱাইছিলো কেনেকৈ সৰ্ট কৰিব লাগে মানে সৰি কেনেকৈ ফৰমেট কৰিব লাগে name roll number marks obtained name to জেনেৰেলি ডাঙৰ হয় সো অলপ ডাঙৰ লিখক roll number অকমান ডাঙৰ কৰি দিয়ক ঠিক আছে serial number 1 দিলু ইয়াত নামটো লিখিছো সাপোজ ৰেখা roll number 1 marks obtained 12 okay suppose ইয়াত লিখিছো 2 হয়তো আপোনালোকক দেখাইছিলো কেনেকৈ অটো ইনক্ৰিমেন্ট কৰিব লাগে ৰাইট মই 7টা ৰ কৰিব বিচাৰিছো এটো লাষ্ট ক্লাছত দেখাইছিলো এবাৰ আকৌ এবাৰ লাষ্ট ক্লাছটো চাই লব দেন suppose ইয়াত লিখিছো অভিলাষ 2 marks obtained 13 ইয়াত লিখিছো suppose Nita 3 marks obtained 15 now এই যে অভিলাষ বৰা বুলি আছে এই গিটা নাই লিখা এটা লিখি আপোনালোকক দেখুৱাম প্ৰথমতে এটো দেখুৱাই লওঁ আহক এই অভিলাষ বৰা এটো এটা ৰ ইনসাৰ্ট কৰিব বিচাৰিছো ইয়াৰ তলত ৰাইট ক্লিক কৰিব ইনসাৰ্ট কৰিব এই যে ইনসাৰ্টটো ইয়াত ক্লিক কৰক এতিয়া কি হৈ গৈছে আপোনালোকে দেখা পাইছে
মই যেতিয়া অভিলাষ বৰাত ক্লিক কৰিছিল আকৌ এবাৰ দেখুৱাই দিছো এই ডিফাৰেন্সটো জানিব লাগিব আপোনালোকে ইয়াত ৰাইট ক্লিক কৰিলে ইনসার্ট কৰিছে ইয়াৰ ওপৰত এডাল ৰ আহি গৈছে ৰাইট মানে আমাৰ কি হৈছে আমি যদি অভিলাষ বৰা ওপৰত বিচাৰিছো তেতিয়া হলে এৰটো মই কিন্তু কৈছিল আপোনালোকক অভিলাষ বৰাৰ তলত কি কৰিব বিচাৰিছো এটা ৰ ইনসার্ট কৰিব বিচাৰিছো হেতু কেনেকৈ কৰিম আমি সো এটো আপুনি প্লিজ আনডু কৰক এই তলৰ ৰটোত ঠিক আছে হেতু সিলেক্ট কৰক এন্টাৰ কৰক ইনসার্ট কৰক ঠিক আছে যেতিয়া মই তলৰ ৰটো ইনসার্ট কৰি সিলেক্ট কৰি পেলাই ইনসার্ট কৰিছো তেতিয়া তাৰ জাস্ট ওপৰত এটা ৰ আহি গৈছে সো আমাৰ নাম্বাৰিং খিনি চেঞ্জ হৈ যাব কি হ'ব এটো দেখিছে চেঞ্জ হ'ল নামটো দি দিয়ক সে মিনময় কলিতা দেন সে ইয়াত ৰোল নম্বৰ হ'ব ৰোল নম্বৰটো আমি এটো অটো ইনক্ৰিমেন্ট কৰিব পাৰো আমাৰ হাতত আছে এটো ৰাইট ওকে মার্কস অবটেইন সাপোজ ই পাইছে 14 তো দেখিলে কেনেকৈ এটা ৰ ইনসার্ট কৰিব লাগে ওকে নাও এটা আহক কলমলে to add a column select the column to the right of where you want to add the new column then right click select insert তাৰ পিছত কি হ'ব আপোনাৰ হে কলমটো আহি যাব এতিয়া আমি হেতু কৰি চাও আহক মই এটুত এই কলমটোত এটা বিচাৰিছো নতুন এটা ৰ আনিব কাৰণে সিলেক্ট কৰিলো ইনসার্ট কৰিলো দেখিছে যেতিয়া সেই কলমটো সিলেক্ট কৰিছিলো তাৰ আগত মানে এটা কলম আহি গৈছে ঠিক আছে সো এটো কি হৈছে এটো কি সাইডত আহিছে যদি মই এই পার্টিকুলার কলমটো সিলেক্ট কৰিছিলো আকৌ এবাৰ মই আনডু কৰি দেখাইছো এই পার্টিকুলার কলমটো সিলেক্ট কৰিছিলো ইনসার্ট কৰিলত লেফট সাইডে আহিছে নে ৰাইট সাইডে আহিছে কওকচোন এবাৰ অফ কোর্স এটো আপোনাৰ কিহত আহিছিলে লেফট সাইডত আহিছিলে ৰাইট তেনেকে সাপোজ মই এটো যদি সিলেক্ট কৰো ইনসার্ট কৰো এটো জাস্ট ইয়াৰ লেফট সাইডত আহিছে ৰাইট কিন্তু মই ৰাইট সাইডত কৰিব বিচাৰো তেনলে কি হ'ব তাৰ নেক্সট ৰাইটত থকা কলমটো সিলেক্ট কৰিলে ইনসার্ট কৰিলে আৰু দেখিলে ৰোল নম্বৰ ৰাইট সাইডত আহি গৈছে এটো সাপোজ দিলু মই এড্ৰেছ তো এনেকে আমি কলমস ইনসার্ট কৰো কথা হল যে কলমটো যেটো কলম সিলেক্ট কৰি পেলাই যাৰ যেটো কলম সিলেক্ট কৰো তাৰ লেফটত হে নতুন কলমটো আহি গৈছে হেতু কথা মনত ৰাখিব নেক্সট আহোচোন আহক চাও তাৰ পিছত আমি Navigation মানে কি navigating through your spreadsheet does not have to be difficult using some simple keystroke we can move from one end of the spreadsheet to the other faster than using the scroll bar navigation মানে এজেগা বা আনদেখালে কেনেকৈ আমি নেভিগেট বা মুভ কৰিব পাৰো মুভিং বিটুইন সেলৰ কাৰণে কি কৰিব পাৰো কিবোৰ্ডৰ আমাৰ যেটো এৰো কিজ আছে আপোনালোকে লেখা পাইছে আপোনালোকে কিবোৰ্ডখন সব এৰো কিটো ইউজ কৰিব পাৰো মই আকৌ এবাৰ দেখুৱাই দিছো আপুনি ইয়াত চাই লব এবাৰ দেখিছে মই এটা থলো এতিয়া মই ৰাইট এৰোটো সিলেক্ট কৰিছো সেলটোৰ ইফালে আমি এটো লেফট সিলেক্ট কৰিছো তো লেফটৰ ফালে গৈছো ৰাইট সিলেক্ট কৰিছো ৰাইট ফালে গৈছো এটা একদম সম্মুখত থৈ দিছো নাও নেক্সট পইণ্ট কি কৈছে যে use the tab key to move horizontally to the right hold the shift key and press the tab key to move horizontally to the left প্ৰথমতে যদি tab key টো দবাও আমি যদি tab key টো দবাও কি হ'ব এটো ইয়াত কৰি পেলাই tab key টো দবালো এটো হৰাইজন্টাল এপিনে আহিছে নাও shift টো দবাই পেলাই যদি tab key টো দবাও তাৰ অপোজিট হৈছে আকৌ এবাৰ দেখুৱাই দিছো আপোনালোকে কৰি যাওক হা লগত কৰি গলে আপোনালোকে ভালকে শিকিব পাৰিব সো মই যেতিয়া কৰি গৈছো হেতু সময়তে আপোনালোকে প্ৰ্যাকটিক্যালটো কৰিবলৈ চাব লাগিলে ভিডিওটো পজ কৰি লব অকল যেতিয়া মই ট্যাব কি দবাইছো ৰাইট কৰ্নাৰলৈ আনি একদম ইয়াৰ একেবাৰে লেফট কৰ্নাৰত আনিলো আৰু ট্যাব কি দবালো
এটা সেল আগবাঢ়ি গৈ আছে নাও shift to দবাই পেলাই টেপ টো দলালে উল্টা হ'ব ই ৰাইট সাইডৰ পৰা লেফট সাইডলৈ আহে ঠিক আছে now use the enter key to move vertically downward hold the shift key and press the enter key to move vertically upwards এতিয়া যদি মই enter key টো দবাও তললৈ আহিছে দেখিছে আকৌ এবাৰ দেখুৱাইছো মই ইয়ালে আনিলো এটো যেটা সিলেক্ট হয় নাকে সেলটো সিলেক্ট হৈ যায় এটো গম পায় আপোনালোকে এতিয়া মই এন্টাৰ দবালে তললৈ আহি থাকিম কিন্তু শিফট দবাৰ লগে লগে ওপৰলৈ যাব ঠিক আছে অকল এন্টাৰ দবাইছো তললৈ আহিছে শিফট টু হইতে এন্টাৰ দবাইছো ওপৰলৈ গৈছে সো এই শৰ্টকাট খিনি মনত ৰাখিব দেন selecting multiple cells select the first cell in the data line hold the shift key and select the last cell in the data line মানে আপোনালোকে যদি বহুত সেল একেলগে সিলেক্ট কৰিব বিচাৰিছে ৰাইট তেন্তে কি কৰিব সো একেই আকৌ এবাৰ আহিছো প্ৰ্যাকটিক্যাললৈ সো মই বিচাৰিছো ইয়ালে আনিলো নামটো দেখিছে কাৰ্সাৰটো এটো সেলত আছে ইয়াৰ পৰা একদম ইহালৈকে সিলেক্ট কৰা 15 লৈকে কেনে কৰিম প্ৰথমতে ইয়াত ক্লিক কৰিলো তাৰ পিছত জিটো এটা শিফট টু দবালো লাষ্ট সেলটোলৈ আহক ক্লিক কৰিলো লগে লগে গুটেখিনি সিলেক্ট হৈ গ'ল আকৌ এবাৰ কৰি দেখুৱা এটো গম পালে প্ৰথম সেলটো সিলেক্ট কৰিলো সাপোজ এখিনি লাগে 12 লাগে কৰিব বিচাৰিছো 2 পৰা 13 লৈকে সিলেক্ট কৰিব বিচাৰিছো 2 লৈ গলো ক্লিক কৰিলো তাৰপিছত শিফট টু দবালো আৰু লাষ্ট সেল যালৈকে আপুনি কপি কৰিব বিচাৰিছে তাৰ সেটো ক্লিক কৰক গুটেখিনি সিলেক্ট হৈ গৈছে যিখিনি স্পেসিফিক সেল আপুনি সিলেক্ট কৰিব বিচাৰিছে হেতু আপুনি ইজিলি শিফটৰ জৰিয়তে কৰিব পাৰিব যেনেকৈ সাপোজ 3 টু কৰিলো লাষ্ট সেলটো 14 3 টু হেতু মাৰ্কটো ৰাখি পেলাই শিফট দবাই পেলাই লাষ্ট সেলটো সিলেক্ট ক্লিক কৰাৰ লগে লগে গুটেখিনি সিলেক্ট হৈ যাব বা একেটা কামকে আমি এনে আপোনাৰ মাউসেও কৰিব পাৰো প্ৰথম সেলটো ক্লিক কৰিলো তাৰ পিছত টানি আনিলো সাপোজ সিৰিয়াল নম্বৰ 1 ৰ পৰা আমি বিচাৰিছো 12 লৈকে সিলেক্ট কৰাটো বস এনেকৈ টানি আনিলো কিন্তু তাতকৈ জোৰ দেখিলো ফাৰ্স্ট সেলটো সিলেক্ট কৰিলো শিফট দবাই পেলাই লাষ্ট সেলটো সিলেক্ট এনেকেও সিলেক্ট হৈ যায় গম পালে এটো তেন্তে কিবা নজুৰ দেখিছে অলপ খালি মনত ৰাখিব লাগিব নাও সিলেক্টিং entire rows and columns Excel organizes a data sheet by numbering the rows and lettering the columns numbering the rows মই লাষ্ট ক্লাছত কৈছিলো আপোনালোকক হয়তো যদি মনত আছে rows খিনি নাম্বাৰ দিছিলো কিন্তু columns খিনি লেটাৰ দিছিলো ৰাইট কবা চাই লওক লাগিলে এটো সব rows kini 1 2 3 4 letters columns kini a b c d so columns kini letter rows kini number now ki koise je to select an entire row select the number of rows to select an entire column select the letter of the row একদম আপোনালোকে সব মই যদি সাপোজ বিচাৰিছো এই fifth row to কেনে গম পালো fifth row to এটো দেখিছে fifth row to select কৰিম জাস্ট এই লেটাৰটো ক্লিক কৰক এই লেটাৰটো চলে লৈ গলে এনেকুৱা হৈ যাব মাউসডাল এডাল সিলেক্ট কৰক গুটেটো সিলেক্ট হৈ গৈছে সাপোজ লাষ্ট 10th row to সিলেক্ট কৰিব গৈছে এল লৈ যাওক ক্লিক কৰক কলমটো কৰিব কাৰণে লেটাৰটো চলে লৈ যাওক লেটাৰ চলে লৈ যোৱাৰ লগে লগে মাউসৰ দেখিবই কাৰ্সৰটো চেঞ্জ হৈছে ক্লিক কৰক সিলেক্ট হৈ যাব ক্লিক কৰক সিলেক্ট হৈ যাব গম পাইছে কেনেকৈ সিলেক্ট কৰিছো ওকে now selecting multiple rows select the entire first row then hold the shift key select the entire last row of the range of the data suppose মই যদি এটাতকৈ বেছি row select কৰিব বিচাৰিছো suppose এই second row পৰা 6 row লৈকে second row to select কৰিলো মানে first to select কৰিলো first যিটো row পৰা আমি select কৰিব বিচাৰিছো shift to দবাই পেলাই 6 to ক্লিক কৰক গুটেখিনি select হৈ গৈছে similarly first to column select কৰক shift দবাওক suppose এইখিনি লাগে d to select কৰক হৈ গৈছে গুটেকিটা column that এনেকৈ আমি select কৰিব লাগে so I hope now it is clear to you then formatting আমি এটা যিকোনো এটা সেলস ফরম্যাট কৰিব বিচাৰিছো ফরম্যাট মানে কি formatting cells allow us to change the appearance of the value within the cell without changing the value
such as converting the number into currency or percentage value এটো কেনে কৰিম সেল টুলে যাম রাইট ক্লিক কৰিম ফরম্যাট সেলত ক্লিক কৰিম তাৰ পিছত সাপোজ যেটো ফরম্যাটত আমাক লাগে প্ৰথমতে ইন জেনাৰেল আছে তাৰপিছত সাপোজ একাউন্টিং টাইম যেনেকে বিচাৰে হেতু ক্লিক কৰি ওকে কৰিম রাইট সাপোজ মই আকৌ এটো প্ৰ্যাকটিক্যাল কৰি চাও এই সেলটো সিলেক্ট কৰিছো রাইট ক্লিক কৰিছো রাইট ক্লিক কৰাৰ পাছত ফরম্যাট সেল অপশনলৈ যাওক ক্লিক কৰক এক মিনিট ৰব আহিব এটো টেক্সট টু টাইম আহিছে এটা এটো 1 টু দেখিছে জেনাৰেল দেখুৱাইছে সাপোজ মই বিচাৰিছো কিহত কৰিব আপোনালোকে কক সে ফ্ৰেকশন ফ্ৰেকশন টু কৰিব বিচাৰিছো বা সাপোজ নাম্বাৰটো কৰিব বিচাৰিছো তে 1 টুক আমি 1.00 হিচাপে লিখিব পাৰো ৰাইট ফ্ৰেকশন তো আপোনালোকে ডেসিমেল প্লেসেস টু ডিফাইন কৰিব পাৰে কেটা ডেসিমেল প্লেস 3 দিলে 3টা আহি যাব মানে এই বিন্দুটো পয়েন্টৰ পাছত কেটা লাগে মানে হা এনে নরমালি আমি দুটা ৰাখো যে দুটাই ৰাখিছো ওকে কৰক দেখিছে 1.00 আহি গৈছে বুজি পাইছে এটো তো কেনেকৈ আপোনালোকে ফৰমেট কৰিব